বৰ্তমানে স্ক্ৰিনত অভিনেত্ৰী অমৃতা গগৈ অভিনেত্ৰী গৰাকীয়ে ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিলে বহুত ফটো লগতে অভিনেত্ৰী অমৃতা গগৈ শ্বেয়াৰ কৰা পোষ্টত লিখিছে নিজৰ বুলি লোৱা প্ৰথম বাহন মোৰ যোৱা 10 বছৰ সংগী সময় পাৰ হৈ গৈছে ঠিকনা পৰিচয় সলনি হৈছে কিন্তু মোৰ এইখন বাহন লৈ মৰম হেঁপাহ একেই আছে গুৱাহাটী ইউনিভাৰ্চিটিলৈ আম্বাৰীৰ পৰা যোৱা দিনবোৰৰ পৰা মনদীপ কাকতিৰ লগত গুৱাহাটীৰ অলিয়ে গলিয়ে ঘূৰা বহু সময়ৰ সাৰথি বাহনখনৰ পূজা এইবাৰ ৰিধিয়ে কৰিলে বয়স হৈছে বাসন্তীৰ কেইদিনমান আগত মনদীপে হঠাতে ক'লে স্কুটিখন সলাবৰ হৈছে বুকুখন ঠপকৈ উঠিল কাইলৈ কি হয় নাজানো বাট মাই বাসন্তী উইল অলৱেজ বি ভেৰি ভেৰি স্পেচিয়েল টু মি আই লাভ ইউ বাসন্তী এণ্ড হেপী বিশ্বকৰ্মা পূজা টু এভৰি ওৱান ফ্ৰম আছ